रूपोही हाथ भयंकर पथ दुर्घटना आहत दुजन बृहस्पतिबारे पुवाय रूपोही हाथ संघटित है भयंकर पथ दुर्घटना कयला भर्ति ट्रक बगरी पड़ द पुखुरी रूपोही हाथ इटा फाटा गई थका अवस्थाते ए एस जिरो वन जि सी 8477 नम्बर एन कयला भर्ती ट्रके नियंत्रण हेरवाय बगरी पड़े द पुखुरी एक घटना संघटित हर पास कईबा घंटा जुरी ट्रक भरते आब्ध हो ट्रक चालक सह हेन्डीमेन आरक्षी और स्थानीय राइजर तत्परतात कथमभी प्राण रक्षा पड़े ट्रक चालक और हेन्डीमेनर কেনেকে এক্সিডেন্ট হয় বিশেষকৈ আমি নাজানো আজি প্ৰায় আমি কেইবা বছৰ ধৰি ভাটা মালিকক আমি কেইবাবাৰো কৈছোঁ যে আপোনালোকে কয়লাৰ গাড়ী আনিলে আপুনি ছয় চকা গাড়ী এইটো ৰাস্তাত সোমাব যিহেতু এইটো পি ডাব্লিউ ডি ৰোড নহয় এইটো আমাৰ পঞ্চায়ত ৰোড হয় সিহঁতে কি কৰে ৰাতি চুৰি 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 কৰি গাঁৱতে ৰাতি ৰাতিয়ে গাড়ী সোমায় আৰু মাজতে গাড়ী এক্সিডেণ্ট হৈছে কেইবাদিন আগতে সিহঁতে ইয়াৰ পৰা নিজৰ জে চি বি দি মানুহ উদ্ধাৰ কৰিছে কয়লা উদ্ধাৰ গাড়ী উদ্ধাৰ কৰিছে যিহেতু আজি ৰাতি আমি শুনা পাইছোঁ ৰাতি প্ৰায় ফজৰি নামাজৰ আগতে মোৰ দেউতাই মোক ফোন কৰে নামাজ পঢ়াওঁতে যে আজি গাড়ী এখন এক্সিডেণ্ট হৈছে মানুহ এটা কান্দি আছে পিছতে আমি আমি বৰদলৈ চালে ফোন কৰোঁ আমি গগৈ চালে ফোন কৰোঁ ৰূপী থানাত আমাৰ ভাৰপ্ৰাপ্ত বিষয় তেখেতক ফোন কৰোঁ তেখেতে কৈছে যে ইমাৰ্জেঞ্চি বৰদলৈ আছে তেখেতক পঠাই আছোঁ যে আমি খালি আপোনালোকে আহিলে নহ'ব আমাৰ ক্ৰেইন দুটা লাগিব মানুহটো উদ্ধাৰ কৰিবলৈ তেতিয়া ক্ৰেইনলৈ বাট চাই চাই দেখিছোঁ ক্ৰেইন অহা নাই এইমাত্ৰ ক্ৰেইন আহিছেহে ৰাস্তাত সোমাইছে আহি আছে আৰু যিহেতু আজি যে কয়লা গাড়ী যে ইয়াত এক্সিডেণ্ট হৈছে ৰাস্তাটোৰ গতি আপুনি চাইছে কিছুমান বিজেপি ভণ্ড নেতাৰ কাৰণে ৰাস্তাটো বেয়া হৈছে আমাৰ সিহঁতে নিজৰ গাঁৱৰ ৰাস্তাবিলাক ভাল দেখে আমাৰ গাঁৱৰ ৰাস্তাবিলাক ভাল নেদেখে সিহঁতে সিহঁতক বোলে গাঁৱৰ ৰাস্তাই বাটা মালিকক ক'লে বাটা মালিকক বিজেপিৰ কোনে ভণ্ড নেতা বোলে ৰাস্তা বনাই দিব আজি দহ দিন আগতে মোক কৈছে আৰু তেখেতে কৈছে আপোনালোকে কয়লাৰ গাড়ী আনি আছে আপোনালোকে চেণ্ড কৰিব পেলাওক সিহঁতে কৈছে আমি নেপেলাওঁ বিজেপিৰ কোনোবা ভণ্ড নেতাই বোলে ৰাস্তা বনাই দিয়ে তেখেতে সেইটো আশাতে আছে আজি চাওক সেই ভণ্ড নেতাৰ পৰিণত আজি আমাৰ গাঁৱত কি হৈছেগৈ আজি যদি গাঁৱৰ আজি কিছুমান মুৰব্বী মানুহ কিছুমান ল'ৰা ছোৱালী দিনত হ'লে এনেকৈ এক্সিডেণ্ট যদি মৰিলেহেঁতেন আজি তাৰ যায় জবাবদিহি কোনে হ'লেহেঁতেন ভিতৰত মানুহ এটা আছে আমি চিঞৰি আছিলে কৈছে আমাক বচাওক বচাওক যিহেতু আমি নিজে শুনা পাইছোঁ শুনা গৈ লাষ্টত আমি নিজে উপায় নাহি উপায়হীন হৈ আমি নিজে ৰাস্তাত গৈছোঁ ওলাই যায় আমাৰ পকলেন আহি আছে হেৰি আহি আছে আমাৰ ট্ৰেইন আহি আছে একো ব্যৱস্থা লোৱা নাই একো ব্যৱস্থা লোৱা নাই একো ব্যৱস্থা ল'লে আজি তেখেতে হেৰি পুলিচক খবৰ নিদিলেহেঁতেন নেকি আমি সাধাৰণ নাগৰিক হিচাপে আমি পুলিচক খবৰ দিলোঁ ট্ৰেইনক খবৰ দিলোঁ আমাৰ এইটো আমাৰ ইয়াতে হেৰি এম এন মেটা মালিকৰ নামে চেলিম চেলিম খান তেখেতক ভায়েক আছে গাজিমুদ্দিন খান আৰু এই চাইছে এই গাঁৱৰ লাইনৰ ভণ্ড এটা কণ্টেক্টাৰ আছে তেখেতে গাঁৱত সোমাব নোৱাৰে এতিয়া লাইনৰ কণ্টেক্টত নামত তেখেতে ৰাতি কয়লা গাড়ী ব্যৱহাৰ কৰি ৰাতি চুৰি কৰি এতিয়া কয়লা গাড়ী পঠায় এই গাঁৱত ৰাতি এইটো অৱস্থা হৈছে যিহেতু আমি আপোনাৰ সংবাদ মাধ্যমে গোটেই ভাৰতবৰ্ষক আমি জনাব বিচাৰিছোঁ যে তেখেতে অতি শীঘ্ৰে আমাৰ ৰাস্তাটোৰ ব্যৱস্থা কৰে যে নহ'লে অন্যথা ৰাইজে গোটেই বাটা ভন কৰি দিবলৈ আমি সক্ষম হ'ম ইতিমধ্যে আৰক্ষী আৰু ৰাইজৰ সহযোগিতাত ততাতৈয়াকৈ ঘটনাত পতিত হোৱা লোক দুজনক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় ট্ৰাক চালকজনৰ অৱস্থা সংকটজনক হোৱাত উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে জুৰিয়াৰ পৰা তমিজুদ্দিনৰ ৰিপৰ্ট নেক্সট ষ্টাৰ নিউজ গুৱাহাটী